नमस्कार भि आसाम आपनालोकक स्वागतम जनाइछो लै आहिछो आजि दिनटोर केइदिमान गुरुत्वपूर्ण खबर। আজি বাৰ দিনে বন্ধ হোৱা নাই তিনিচুকীয়াৰ বাঘজান তৈলখাদৰ পৰা ঘটা গেছ নিৰ্গমনৰ ঘটনা। আশ্ৰয় শিবিৰত দিন কটাইছে বাঘজানবাসীয়ে। ইয়াৰ মাজতে ছিংগাপুৰৰ পৰা বাঘজানলৈ আহিছে তিনিজনীয়া এটি বিশেষজ্ঞৰ দল। আজিৰে পৰা বিশেষজ্ঞৰ দলটোৱে গেছ নিৰ্গমন ৰোধৰ বাবে কৰিব কাম। আজি দুটা বছৰ সম্পূৰ্ণ হ'ল শিহৰণকাৰী অভিনীল হত্যাকাণ্ডৰ। ন্যায়ৰ অপেক্ষাত দিন কটাইছে দুটাকৈ পৰিয়ালে। দেশত বৃদ্ধি পাইছে মবলিন সিঙৰ দৰে নাৰকীয় ঘটনা। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল অসুস্থ। হয়, এবাৰ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ শৰীৰত দেখা দিছে কৰোনাৰ লক্ষণে। দেওবাৰে বিয়লিৰ পৰাই জ্বৰ আৰু কাহৰ লগতে ডিঙিৰ খজুৱতিত ভুগিছে কেজৰিৱাল। কৰোনাৰ লক্ষণে দেখা দিয়াৰ পিছৰে পৰা নিজকে হোম আইছলেচনত ৰাখিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। কাইলৈ পুৱা তেওঁৰ কৰা হ'ব কভিড-19 পৰীক্ষা। আজিৰে পৰা খোল খালে ধৰ্মীয় অনুষ্ঠানসমূহৰ লগতে হোটেল আৰু ৰেষ্টুৰেণ্ট। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে শ্বপিং মল, হোটেল, ৰেষ্টুৰেণ্ট, কাৰ্যালয় আৰু ধৰ্মীয় স্থানৰ বাবে জাৰি কৰিছে নতুন গাইডলাইন। বাছৰ ভাড়া বৃদ্ধি কৰা বুলি কোনোৱে ৰাজ্যিক পৰিবহণ নিগমৰ বিৰুদ্ধে কৰিছে অপপ্ৰচাৰ। এই গুৰুতৰ অভিযোগ অসম ৰাজ্যিক পৰিবহণ নিগমৰ অধ্যক্ষ অশোক ভট্টৰায়ৰ। জম্মু কাশ্মীৰত দুদিনত নিৰাপত্তাৰক্ষীৰ অভিযানত নিহত হৈছে 9টা সন্ত্ৰাসবাদী। ইয়াৰ ভিতৰত আছে হিজবুল মুজাহিদিনৰ 6টা কমাণ্ডাৰ।